ন্যায় নিজৰ জেগাত তাক আমি দিমেই হাণ্ড্ৰেড পাৰ্চেণ্ট এই গোটেই ডুপ্লিকেট যিটো ন্যায় পাৰ্টী তেওঁলোকৰ লক্ষ্যটোৱে হ'ল ইলেকশ্যন কিন্তু আমি হৈছোঁ অৰিজিনেল ন্যায় পাৰ্টী সেইকাৰণে সোতৰ ডিচেম্বৰত আমি সম্পূৰ্ণ তথ্য ৰাইজৰ আগতলৈ আহিম ক'ৰ্টৰ আগতলৈ আহিম আৰু মানুহ মানিবলৈ বাধ্য হ'ব যে আমি কিমান ডাঙৰ কাম উইডিন দ্য টাইম আমি কৰিব পাৰিলোঁ মই ইমান কনফিডেণ্টলি কৈ আছোঁ যেতিয়া তাৰ পৰা আপোনালোকে বুজি পাওঁ যে মই কিমান বেছি কনফিডেণ্ট যে ডাঙৰ তথ্য সহকাৰে এছ আই টিৰ ৰিপ'ৰ্ট হ'ব আৰু বহুত অসমৰ নজনা মানুহে বহুত কথা জানিব এতিয়া অখিল গগৈয়ে ক'ব হিমন্ত বিশ্ব শৰ্মাই কেনেকৈ গম পালে মই দেশৰ গৃহমন্ত্ৰী ৰাজ্যৰ গৃহমন্ত্ৰী যিখিনি মই গম পাব লাগে সেইখিনিতো মই গম পাবই লাগিব সোতৰ ডিচেম্বৰ লাষ্ট ডেট হয় ঊনৈছ তাৰিখে তেওঁ ঢুকাইছিলে গতিকে আমি তিনি মাহত দিব লাগে গতিকে সোতৰ ডিচেম্বৰটো আমি লাষ্ট ডেট ধৰিছোঁ কিন্তু এছ আই টিয়ে মোক কোৱা মতে তাতকৈ আগতেই কাম হৈ যাব মই লাষ্ট ডেটটো কৈ আছোঁ আৰু কেইজনমানে মোক হত্যা বুলি কোৱাৰ কাৰণে মাজে মাজে জোকাই থাকে তেওঁলোকৰো মুখত চূণ পৰিব মই এটা ব্ৰডকাষ্টত কৈছিলোঁ হত্যা শব্দটো কোৱাৰ কাৰণে মাজে মাজে চি এম এ হত্যা কৰিছিলে চি এম এ যি কয় ভাবি চিন্তি কয় চি এম এটা কথাও উপৰোঁ জুবিনৰ ন্যায় নিজৰ জেগাত তাক আমি দিমেই হাণ্ড্ৰেড পাৰ্চেণ্ট এই গোটেই ডুপ্লিকেট যিটো ন্যায় পাৰ্টী তেওঁলোকৰ লক্ষ্যটোৱে হ'ল ইলেকশ্যন কিন্তু আমি হৈছোঁ অৰিজিনেল ন্যায় পাৰ্টি সেইকাৰণে সোতৰ ডিচেম্বৰত আমি সম্পূৰ্ণ তথ্য ৰাইজৰ আগতলৈ আহিম ক'ৰ্টৰ আগতলৈ আহিম আৰু মানুহ মানিবলৈ বাধ্য হ'ব যে আমি কিমান ডাঙৰ কাম উইদিন দ্য টাইম আমি কৰিব পাৰিলোঁ মই ইমান কনফিডেণ্টলি কৈ আছোঁ যেতিয়া তাৰ পৰা আপোনালোকে বুজি পাওঁ যে মই কিমান বেছি কনফিডেণ্ট যে ডাঙৰ তথ্য সহকাৰে এছ আই টিৰ ৰিপ'ৰ্ট হ'ব আৰু বহুত অসমৰ নজনা মানুহে বহুত কথা জানিব এতিয়া অখিল গগৈয়ে ক'ব হিমন্ত বিশ্ব শৰ্মাই কেনেকৈ গম পালে মই দেশৰ গৃহমন্ত্ৰী ৰাজ্যৰ গৃহমন্ত্ৰী যিখিনি মই গম পাব লাগে সেইখিনিতো মই গম পাবই লাগিব সোতৰ ডিচেম্বৰ লাষ্ট ডে'ট হয় ঊনৈছ তাৰিখে তেওঁ ঢুকাইছিলে গতিকে আমি তিনি মাহত দিব লাগে গতিকে সোতৰ ডিচেম্বৰটো আমি লাষ্ট ডেট ধৰিছোঁ